কোনসকল লোকে এবাৰ পি এম কিষাণ আঁচনিখনৰ পৰা 4,000, 6,000 বা 8,000কৈ লাভ কৰিছে সেইটো আপোনালোকক কৈ দিছোঁ, কাৰণ বহুতে মোক সুধি আছে। ডিজিটেল অসম 2.0 চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ যিটো 18 নম্বৰ কিস্তিৰ পইচা, এই পইচাটো আপোনালোকৰ একাউণ্টত নিশ্চয় সোমাই গ'ল। কিন্তু বহুতো হিতাধিকাৰী এনেকুৱা আছে যি পি এম কিষাণৰ এই 18 নম্বৰ কিস্তিৰ পইচাটো লাভ কৰা নাই, আৰু কিছুসংখ্যক হিতাধিকাৰী এনেকুৱা আছে যাৰ পি এম কিষাণত ধৰি লওক 2,000 টকা সোমাইছে আৰু তেওঁলোকে প্ৰশ্ন কৰি আছে যে তেওঁলোকৰ 4,000 বা 6,000 টকা কিয় সোমোৱা নাই। গতিকে আপোনালোকৰ যদি পি এম কিষাণ ৰিলেটেড এনেকুৱা ধৰণৰ খেলিমেলি হৈ আছে বা পি এম কিষাণৰ ৰিলেটেড এনেকুৱা ধৰণৰ আপোনাৰ প্ৰশ্ন আছে, তেনেহ'লে ভিডিঅ'টো আপুনি কমপ্লিটলি প্ৰথমৰ পৰা শেষলৈকে চাব। যদি আপোনাৰ পি এম কিষাণৰ ৰিলেটেড কোনো ধৰণৰ প্ৰব্লেম নাই, তেনেহ'লে তেনেকুৱা ক্ষেত্ৰত আপোনালোকে ভিডিঅ'টো ইয়াতে স্কিপ কৰিব পাৰে। এতিয়ালৈকে যদি আপুনি ভিডিঅ'টোত লাইক এটা কৰা নাই, লাইক এটাও কৰি দিব। চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাই থাকিব কাৰণে। এতিয়া পি এম কিষাণৰ যিটো 18 নম্বৰ কিস্তিৰ পইচা, এইটো 5 অক্টোবৰ তাৰিখেই মুকলি কৰি দিয়া হ'ল। গতিকে পি এম কিষাণৰ যিটো পইচা, এই পইচাটো সকলোৱে 5 অক্টোবৰ তাৰিখে লাভ কৰা নাছিলে। কিছুসংখ্যক লোকে 6 তাৰিখে লাভ কৰিলে, কিছুসংখ্যকে সোমবাৰে এই পইচাটো লাভ কৰিছিলে। গতিকে আপোনালোকে এই পি এম কিষাণৰ পইচাটো যদি লাভ কৰা নাই, তেনেহ'লে আপোনালোকে কেনেকৈ এইটো চেক কৰিব পাৰিব যে আপোনালোকৰ পি এম কিষাণৰ পইচাটো কিয় সোমোৱা নাই, সেইটো আজি এই ভিডিঅ'টোত মই দেখুৱাম। লগতে বহুতে সুধি আছিলে যে আমি 4,000 টকা কিয় নাপালোঁ, 2,000 টকা কিয় পাইছোঁ, সেইটোৰ বিষয়ে আপোনালোকক মই এই ভিডিঅ'টোত ক'ম। এতিয়া চাওক, প্ৰথমে আপোনালোকে যাব লাগিব পি এম কিষাণৰ অফিচিয়েল ৱেবছাইটটোত। যোৱাৰ পাছত ইয়াত নো ইয়ৰ ষ্টেটাছত যাব আৰু গৈ মেলি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু কেপচা কোড দি আপোনালোকে গেট অ' টি পি অপশ্যনত ক্লিক কৰিলে মোবাইলৰ এটা অ' টি পি আহিব। সেই অ' টি পিটো এণ্টাৰ কৰি আপোনালোকে প্ৰথমে চেক কৰিব লাগিব যে আপোনালোকৰ ই কে ৱাই চি, লেণ্ড শ্বেডিং আৰু বেংক একাউণ্ট আধাৰ লগত লিংক, এইকেইটা গ্ৰীণ টিক হৈ আছেনে নাই। যদি এই আটাইকেইটা গ্ৰীণ টিক হৈ আছে, তেনেকুৱা ক্ষেত্ৰত আপোনালোকক কৰিবলগীয়া একো নাই। এতিয়া আপোনালোকে চিম্পলি এটা ৱেবছাইটত যাব লাগিব যিটো হৈছে pfms.nic.in, লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। এই ৱেবছাইটটো যোৱাৰ পাছত আপোনালোকে এটা অপশ্যন পাব পি এফ এম এছ ষ্টেটাছ। ইয়াত আপোনালোকে তললৈ স্ক্ৰল কৰিলে দেখিব ডিবিটি ষ্টেটাছ ট্ৰেকাৰ বুলি এটা থাকিব, ইয়াত আপুনি ক্লিক কৰিব। আৰু ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকক কেইটামান বস্তু দিবলৈ ক'ব। প্ৰথমটো হৈছে কেটাগৰীটো আপুনি ছিলেক্ট কৰি ল'ব পি এম কিষাণ, তাৰপৰা যিটো আপোনাৰ পি এম কিষাণৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ সেইটো আপুনি ইয়াত এণ্টাৰ কৰি দিব। এতিয়া মই পি এম কিষাণৰ যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ সেইটো এণ্টাৰ কৰি দিছোঁ। তাৰপৰা যিটো আপুনি কেপচা কোড দেখিছে, এই কেপচা কোডটো আপোনালোকে শুদ্ধকৈ ফিল কৰিব। যদি আপোনালোকে এইটো শুদ্ধকৈ ফিল নকৰে, তেনেকুৱা ক্ষেত্ৰত বাৰে বাৰে এৰু আহি থাকিব আৰু আপোনালোকে এইটো চেক কৰিব নোৱাৰিব। ফিল কৰি আপুনি চিম্পলি চাৰ্জ অপশ্যনটোত ক্লিক কৰি দিব। চাৰ্জ অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে এতিয়া চাওক, মই যিজন ব্যক্তি চাই আছোঁ, তেওঁ পি এম কিষাণৰ যিটো 18 নম্বৰ কিস্তিৰ পইচা, এই পইচাটো তেওঁ 29 ছেপ্টেম্বৰ তেওঁৰ কাৰণে পঠিয়াই দিয়া হ'ল। মানে তেওঁ বেংক একাউণ্টত পঠিয়াবৰ কাৰণে এইটো ৰিকুৱেষ্ট কৰি দিয়া হ'ল। আৰু তেওঁ যিটো পইচা, এই পইচাটো যিটো ষ্টেটাছ আছে, এইটো 30 ছেপ্টেম্বৰ তাৰিখে এপ্ৰুভ হৈ গ'ল ফাণ্ড ষ্টেটাছটো। আৰু তেওঁ যিটো পইচা, সেইটো তেওঁ এতিয়া আপোনালোকে যদি ক্ৰেডিট ষ্টেটাছত চায়, তেনেহ'লে পে'মেণ্ট ছাকচেছ দেখুৱাই আছে। গতিকে আপোনালোকৰ যদি ইয়াত এনেকুৱা ধৰি লওক দেখুৱাই আছে যে পে'মেণ্ট পেণ্ডিং এট বেংক, তেনেকুৱা ক্ষেত্ৰত আপুনি বেংকৰ ওচৰলৈ যাব লাগিব। বেংকত গৈ আপুনি কথাটো সুধিব লাগিব যে মোক পইচাটো কিয় অহা নাই বা পইচাটো মোক কিয় ফচি আছে। যদি আপোনালোকৰ ইয়াত এনেকুৱা কোনো ধৰণৰ প্ৰব্লেম নাই, ইয়াৰ লগতে যদি আপোনাৰ ইয়াত এৰ' ডেছক্ৰিপশ্যনত যদি আপোনাৰ কিবা দেখুৱাই আছে যে আপোনালোকৰ পি এম কিষাণৰ পইচাটো কিয় অহা নাই, ৰিজেক্টেড দেখুৱাই আছে বা অন্য কিবা যদি দেখুৱাই আছে, তেনেকুৱা ক্ষেত্ৰত আপুনি সেইখিনি কাম কৰিব লাগিব। এতিয়া মই আপোনাক যিটো প্ৰথমে দেখুৱাইছিলোঁ যে নৈ ইয়ৰ ষ্টেটাছত গৈ চেক কৰিবলৈ, এতিয়া চাওক বহুতো ক্ষেত্ৰত এনেকুৱা হ'ব পাৰে যে আপোনাৰ লেণ্ড শ্বেডিং, আধাৰ বেংক একাউণ্ট লিংক আৰু ই কে ৱাই চি হৈ থকাৰ পিছতো কিন্তু আপোনালোকৰ যিটো পইচা, এই পইচাটো ৰিজেক্টেড বাই ধৰি লওক ডিষ্ট্ৰিক্ট লেভেল বা ৰিজেক্টেড বাই ষ্টেট লেভেল এনেকৈ দেখুৱাই থাকিব পাৰে। আৰু যদি তেনেকুৱা দেখুৱায়, তেনেকুৱা ক্ষেত্ৰত আপুনি কৰিবলগীয়া একো নাথাকে ঘৰত, সেইকাৰণে আপোনালোকে চি এছ চি যাব লাগিব, নহ'বা আপোনালোকৰ যিটো আপোনাৰ এগ্ৰিকালচাৰ অফিচ বা কৃষি কাৰ্যালয় আছে তাত গৈ আপুনি এইখিনি কাম কৰিবগৈ লাগিব, তেতিয়াহে আপোনাৰ হ'ব। কাৰণ আপোনালোকক তেওঁলোকে কিবা ধৰি লওক ডকুমেণ্টছৰ কাৰণে বা আপুনি যদি ইন এলিজিবল হয়, তেনেকুৱা ক্ষেত্ৰত আপোনালোকক তেওঁলোকে লিষ্টৰ পৰা আঁতৰাই দিয়ে আৰু সেইকাৰণে আপোনাৰ পইচাটো ৰখাই দিয়া হয়। গতিকে আপোনালোকে এইখিনি বস্তু চেক কৰিব লাগিব, তেতিয়াহে আপুনি গম পাব যে আপোনাৰ পইচাটো কিয় অহা নাই। যদি আপুনি ইউটিউবত ভিডিঅ'ত কমেণ্ট কৰে যে আমি পইচাটো কিয় পোৱা নাই বা আমাৰ কেলে নোসোমালে, আপুনি তাক কোনো ধৰণৰ আনচাৰ নাপায়। সেইকাৰণে আপুনি নিজে পি এফ এম এছত গৈ চেক কৰি চাব লাগিব আৰু পি এম কিষাণ অফিচিয়েল ৱেবছাইটটোত গৈ চেক কৰি চাব লাগিব যে আপোনাৰ প্ৰব্লেমটো ক'ত হৈ আছে। কোনসকল লোকে এবাৰ পি এম কিষাণ আঁচনিখনৰ পৰা 4,000, 6,000 বা 8,000কৈ লাভ কৰিছে সেইটো আপোনালোকক কৈ দিছোঁ, কাৰণ বহুতে মোক সুধি আছে যে আমি পি এম কিষাণৰ 2,000 টকাহে পাইছোঁ। বহুতে সুধি আছে যে আমি আগৰ কিস্তিসমূহ লাভ কৰা নাছিলোঁ, আমি কিয় 2,000 টকা লাভ কৰিলোঁ। গতিকে চাওক, আপোনাৰ যদি পি এম কিষাণৰ কোনো ধৰণৰ কিস্তি আগত ফচি থকা নাই, তেনেকুৱা ক্ষেত্ৰত আপুনি 2,000 টকাই লাভ কৰিব। 4,000, 6,000 বা 8,000 বা ধৰি লওক কিছুমানে 10,000 টকা পৰ্যন্ত লাভ কৰিছে যাৰ পি এম কিষাণৰ আগৰ কিস্তিসমূহ ফচি আছিলে আৰু কিবা কাৰণত তেওঁলোকৰ ধৰি লওক ডকুমেণ্টছ ৰিলেটেড বা অন্য কিবা কাৰণত ফচি আছিলে, কিন্তু সেইসমূহ বস্তু তেওঁলোকে এতিয়া ঠিক কৰি ল'লে, যাৰ কাৰণে তেওঁলোকে পি এম কিষাণৰ পৰা এতিয়া ধৰি লওক 4,000, 6,000 বা 8,000 বা 10,000 টকা পৰ্যন্ত লাভ কৰিছে। গতিকে আপোনালোকৰ যদি পি এম কিষাণৰ কিস্তি আগত ফচি আছিলে আৰু যদি আপুনি এইবাৰ 2,000 টকাই লাভ কৰিলে, তেনেকুৱা ক্ষেত্ৰত আপোনালোকে আহিবলগীয়া যিসমূহ কিস্তি থাকিব তাত আপোনালোকে সেই পইচাসমূহ লাভ কৰিব। তাৰ কাৰণে আপুনি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই, কাৰণ পি এম কিষাণ আঁচনিৰ যিসমূহ হিতাধিকাৰী থাকে তেওঁলোকৰ যিটো পইচা, সেই পইচাটো কেতিয়াও ৰাখি নথয়। তেওঁলোকৰ সেই পইচাটো সকলোবিলাক ডকুমেণ্টছ পত্ৰ ঠিক কৰাৰ পিছত দি দিয়া হয়। গতিকে আপোনালোকৰ যদি এনেকুৱা কিবা প্ৰব্লেম হৈ আছে, আপোনালোকে আহিবলগীয়া কিস্তিত সেই পইচাটো লাভ কৰিব বা তাৰ আগতে আপোনালোকে সেই যিটো ফচি থকা পইচা, সেই পইচাটো আপোনালোকে
একাউন্টত লাভ করিব গটিকে এই দুটে আছিল যে আপোনালোক দিবলগে ইনফরমেশন কারণ বহুতে হুদি আছিল আপোনালোকে যে আমি পিএম কিষাণৰ যেটো 2000 টকা ইতেও লাভ কৰা নাই বহুতে কৈছিল আমি 4000 টকা কিয় লাভ নকৰিলু আমাৰ আগৰ কিস্তি পোৱা নাছিল গটিকে হে কাৰণে এই ভিডিওটো বনাই দিলো গটিকে ভিডিও যদি আপোনাক ভাল লাগিলে লাইক কৰিব চেনেলটো যদি প্ৰথম আহিছিলে সাবস্ক্রাইব কৰি লবা এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিও ৰেগুলাৰ চাবৰ কাৰণে লগত আপোনাৰ স্ক্ৰিনত এটা দুটা ইনফৰমেটিভ ভিডিও আৰু ওলাই আছে এই দুটা ভিডিও যোনটো আপোনাৰ কাৰণে গুৰুত্বপূৰ্ণ সেই ভিডিওটোতে ক্লিক কৰক যথেষ্টখিনি ইনফৰমেশ্যন আপোনালোকে এই দুটা ভিডিওৰ পৰা লাভ কৰিব পাৰিব লগ পাম আৰু অন্য ভিডিওত আজিলৈ ধন্যবাদ